হয় এই মুহূৰ্তত মই উপস্থিত আছোঁ নুমলীগড়ৰ শোধনাগাৰৰ যি অবৈধ পকী দেৱাল নিৰ্মাণ কৰিছিলে নুমলীগড় শোধনাগাৰ আৰু সেই দেৱালয়ক আচলতে যি সেউজ ন্যায়াধীকৰণ আছে সেউজ ন্যায়াধীকৰণে দুহেজাৰ ওঠৰ চনতে অবৈধ বুলি ঘোষণা কৰিছিলে কাৰণ হস্তিদণ্ডিত দ্বন্দ্বিত নিৰ্মাণ হৈছিলে এই পকী দেৱাল দেওপাহাৰৰ কাষত আৰু সেই দেৱাল সম্পূৰ্ণৰূপে ভাঙিবলৈ নিৰ্দেশ দিছিলে কিন্তু তাৰপিছতে দেখা পোৱা গৈছিলে সেই গোচৰৰ বিৰোধিতা কৰি নুমলীগড় শোধনাগাৰ কৰ্তৃপক্ষৰ উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল গুৱাহাটী উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিলে আৰু দুহেজাৰ হাজাৰ চৌবিছ চনৰ পাঁচ ফেব্ৰুৱাৰী তাৰিখে সেউজ ন্যায়াধীকৰণৰ যি ৰায় আছিলে সেই ৰায়কে উচ্চ ন্যায়ালয়ে বাহল ৰাখিলে আৰু তাৰপিছতে এমাহ সময়সীমা বান্ধি দিছিলে সেই অবৈধ যি হস্তিদণ্ডী নিৰ্মাণ কৰা যি পকী দেৱাল আছিলে সেই দেৱাল ভাঙি দিবলৈ নিৰ্দেশ দিছিলে আৰু আজি দেখিবলৈ পোৱা গৈছে নুমলীগড় সিদ্ধনাগাৰে উচ্চ ন্যায়ালয়ৰ যি গোচৰৰ শুনানি আছিলে সেই শুনানিক সন্মান জনাই এনেদৰে দেখা পোৱা গৈছে তেওঁলোকে যি হস্তিদণ্ডিত যি বৃহৎ দেৱাল নিৰ্মাণ কৰিছিলে সেই দেৱাল ইতিমধ্যে এক্সকেভেটৰ জেচিপি লগাই ইতিমধ্যে ভাঙি দিয়া দেখিব পোৱা গৈছে আৰু দুহেজাৰ ওঠৰ চনত আচলতে যি বোকাঘাটৰ প্ৰকৃতিপ্ৰেমী ৰোহিত চৌধুৰীয়ে এক গোচৰ তৰিছিল এন জি টিত আৰু সেই গোচৰৰ ৰায় হিচাপে এই দেৱালখন যিখন পকী দেৱাল আছিলে এই দেৱালখন সম্পূৰ্ণ অবৈধ আৰু এই দেৱালখন এমাহৰ ভিতৰত ভাঙিবলৈ নুমলীগড় শোধনাগাৰক এন জি টিয়ে এক আচলতে নিৰ্দেশ দিছিলে কিন্তু তাৰপিছতো দেখা পোৱা গ'ল এই দেৱাল ভঙা নাছিলে কিন্তু তাত বা পৰিপ্ৰেক্ষিত দেখা পোৱা গ'ল যে উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল নুমলীগড় শোধনাগাৰ আৰু দুহেজাৰ চৌব্বিছ চনৰ পাঁচ পাঁচ ফেব্ৰুৱাৰী তাৰিখে আচলতে নুমলীগড় শোধনাগাৰৰ যি সেই দেৱাল সেই দেৱাল অবৈধ বুলি উচ্চ ন্যায়ালয়ে ৰায় দিয়ে আৰু তাৰপিছতে এমাহ সময়সীমা বান্ধি দিয়া দেখা পোৱা গৈছিলে আৰু এতিয়া দেখিবলৈ পোৱা গৈছে এই দেৱাল সম্পূৰ্ণৰূপে ভাঙি দিয়া দেখিবলৈ পোৱা গৈছে নুমলীগড় শোধনাগাৰে জে চি পি আৰু এস্কেভেটৰ লগাই সেই যি পকী দেৱাল আছিলে সেই দেৱাল ভাঙি পেলোৱা পৰিলক্ষিত হৈছে